Hello students, আজি আমি এই ভিডিঅ'ত দশম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ প্ৰথম পাঠ A Letter to God আলোচনা কৰিম। এই পাঠটি লিখিছে G.L. ফিউন্স নামৰ এজন লেখক, যাৰ সম্পূৰ্ণ নাম হৈছে গ্ৰিগৰিও লোপেজ ফিউন্স। এই পাঠত আমি দেখিবলৈ পাম যে এজন খেতিয়কে কেনেদৰে তেওঁ বিপদত পৰি ভগৱানলৈ এখন চিঠি লিখিছিল আৰু তাৰ উত্তৰ হিচাপে ভগৱানে কি পঠাইছিল বা তেওঁ চিঠিৰ উত্তৰ পোৱাৰ পাছত কেনেকুৱা ধৰণৰ ৰিয়েকশ্যন আছিল সকলোখিনি আমি দেখিবলৈ পাম। সো আমি পাঠটি তাৰ জানিবৰ কাৰণে আমি পাঠটি আৰম্ভ কৰিব লাগিব। সো পাঠটি আৰম্ভ কৰাৰ আগতে তোমালোকক এটা অনুৰোধ, ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে অকণো স্কিপ নকৰাকৈ চাই যাবা, নহ'লে তোমালোকে হয়তো ইয়াৰ কিছুমান ইম্পৰ্টেণ্ট পইণ্ট মিছ কৰি যাবা। ইয়াত আছে দ্য হাউচ দ্য অনলি ওৱান ইন দ্য এণ্টায়াৰ ভেলী ছেট অন দ্য ক্ৰেষ্ট অফ এ ল' হিল। ঘৰটো একমাত্ৰ উপত্যকাত বা গোটেই উপত্যকাটোত থকা একমাত্ৰ ঘৰটো এটা চাপৰ পাহাৰৰ ওপৰত আছিল। ক্ৰেষ্ট, যাৰ অৰ্থ হৈছে ক্ৰেষ্ট শব্দটোৰ অৰ্থ হৈছে মুকুট বা শৃংগ। ইয়াত শৃংগ বুজাইছে যিহেতু পাহাৰৰ ওপৰৰ কথা কোৱা হৈছে। ফ্ৰম দিছ হাইট ওৱান কুড চি দ্য ৰিভাৰ এণ্ড দ্য ফিল্ড অফ ৰাইপ কৰ্ণ dotted with the flowers that always promised a good harvest। আৰু সেই উচ্চতাৰ পৰা অৰ্থাৎ ঘৰটো য'ত আছে এটা পাহাৰৰ টিলাৰ ওপৰত আছে, আৰু সেই পাহাৰটোৰ পৰা বা সেই ঘৰটোৰ পৰা যি উচ্চতাত আছে তাৰ পৰা সুন্দৰকৈ সেই নদীখন দেখিবলৈ পোৱা যায়, আৰু লগতে সেই শস্য পথাৰখন যিখন পকা শস্য আৰু ফুলেৰে ভৰি থকা শস্যই এটা ভাল খেতি হোৱাৰ প্ৰতিশ্ৰুতি দিছে, সেই পথাৰখনো দেখিবলৈ পোৱা যায়। The only thing the earth needed was a downpour or at least a shower। পৃথিৱীখনক প্ৰয়োজন হোৱা একমাত্ৰ বস্তুটো আছিল এজাক মুখালধাৰ বৰষুণ বা এজাক পাতলীয়া কিনকিনীয়া বৰষুণ। Throughout the morning, Lanso, who knew his fields intimately, had done nothing else but see the sky towards the northeast। গোটেই ৰাতিপুৱাটো লেন্সোৱে যি নিজৰ খেতিপথাৰক অতি অন্তৰংগভাৱে জানিছিল বা বুজিছিল, সেইদিনাখন ৰাতিপুৱা তেওঁ একো কৰা নাছিল, কিন্তু তেওঁ উত্তৰ পূব আকাশৰ ফালে চাই বা উত্তৰ পূব আকাশৰ ফালে বাট চাই ৰৈছিল। নাও উই আৰ ৰিয়েলি গোয়িং টু গেট ছাম ৱাটাৰ উইমেন। এইবাৰ সঁচাকৈ আমি কিছু পানী পাম হেৰা মানুহজনী, এইবুলি লেন্সই তেওঁৰ পত্নীক কৈছে। দ্য ৱমেন হু ৱাজ প্ৰিপেয়াৰিং ছাপাৰ ৰিপ্লাইড, য়েছ গড উইলিং। The older boys were working in the field while the smaller ones were playing near the house until the women called to them all, come for dinner। মহিলাগৰাকীয়ে অৰ্থাৎ লেন্সৰ পত্নীয়ে সেই সময়ত দুপৰীয়াৰ আহাৰ প্ৰস্তুত কৰি আছিল, আহাৰ ৰান্ধি আছিল, আৰু তেওঁ উত্তৰ দিছিল যে হয়, যদি ভগৱানে ইচ্ছা কৰে তেনেহ'লে আমি পানী পাম। আৰু সেই সময়ত যিকেইটা ডাঙৰ ল'ৰা আছিল, তাৰ ইয়াত অল্ডাৰ বয়জ বুলি কোৱা হৈছে, ডাঙৰ ল'ৰা আছিল, সেইকেইটাই পথাৰত কাম কৰি আছিল। অন্য হাতেদি সৰুকেইটাই মাকৰ ঘৰৰ ওচৰতে খেলি আছিল যেতিয়ালৈকে মাকে সিহঁত সকলোকে দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিবলৈ মতা নাছিল। It was during the meal that just as Lanso had predicted, big drops of rain began to fall। আৰু তেওঁলোকে সেই আহাৰ গ্ৰহণ কৰি থকাৰ মাজভাগতে যিদৰে লেন্সই অনুমান কৰিছিল যে বৰষুণ হ'ব পাৰে, ঠিক সেইধৰণে ডাঙৰ ডাঙৰ বৰষুণৰ টোপাল পৰিবলৈ আৰম্ভ কৰিলে। ইন দ্য নৰ্থ ইষ্ট হিউজ মাউণ্টেইনছ অফ ক্লাউডছ কুড বি চিন এপ্ৰচিং। আৰু উত্তৰ পূব দিশৰ ফালে দেখিবলৈ পোৱা গৈছিল প্ৰকাণ্ড পৰ্বত সদৃশ ডাৱৰ ক্ৰমান্বয়ে কাষ চাপি আহিছে। দ্য এয়াৰ ৱাজ ফ্ৰেছ এণ্ড চুইট। আৰু বতাহজাক অতি সতেজ আৰু স্বাদু আছিল। দ্য মেন ৱেণ্ট আউট ফৰ ন' আদাৰ ৰিজন দেন টু হেভ দ্য প্লেজাৰ অফ ফিলিং দ্য ৰেইন অন হিজ বডি, এণ্ড ৱেন হি ৰিটাৰ্ণড হি এক্সক্লেইমড, দিজ আৰেণ্ট ৰেইন ড্ৰপছ ফলিং ফ্ৰম দ্য স্কাই, দে আৰ নিউ কইনছ। আৰু মানুহজনে কোনো কাৰণ নোহোৱাকৈ কেৱল তেওঁৰ শৰীৰত বা তেওঁৰ দেহত বৰষুণৰ টোপাল পৰাৰ আনন্দ লভিবলৈকে তেওঁ বাহিৰলৈ ওলাই গৈছিল, আৰু যেতিয়া তেওঁ ঘূৰি আহি তেওঁ
মনৰ ভাৱ প্ৰকাশ কৰি কৈছিল যে এইবিলাক আকাশৰ পৰা বৰষুণৰ টোপাল সৰা নাই। এইবিলাক হৈছে নতুন মুদ্ৰা। The big drops are 10 cent pieces and the little ones are 5. ডাঙৰ টোপালবিলাক 10 চেণ্ট পিচ আৰু সৰু টোপালবিলাক 5 চেণ্ট পিচ বুলি তেওঁ মন্তব্য কৰিলে। আচলতে ইয়াত যিটো কথা কৈছে যে এইবিলাক আকাশৰ পৰা বৰষুণৰ টোপাল সৰা নাই, এইবিলাক নতুন মুদ্ৰা, ইয়াৰ এটা আণ্ডাৰলাইন অৰ্থাৎ ইয়াৰ অন্তৰ্নিহিত এটা অৰ্থ আছে। যিহেতু সেই সময়ত শস্যবিলাক ফুলি উঠিছিল আৰু শস্যবিলাকক প্ৰয়োজন হৈছিল পানীৰ, আৰু পানী পালে কি হয়, যেতিয়া ফুলি থাকে, ফুলি থকা বস্তুবিলাকৰ ফলবিলাক বা শস্যবিলাক ভাল হয়, আৰু ভাল শস্য হ'লে ভাল খেতি হ'ব, আৰু ভাল খেতিৰ অৰ্থই হৈছে ভাল উপাৰ্জন। তো সেইকাৰণে তেওঁ বৰষুণৰ টোপালবিলাকক নতুন মুদ্ৰাৰ লগত তুলনা কৰিছিল। আৰু যিটো চেণ্ট বুলি কোৱা হৈছে, এই চেণ্ট হৈছে লেটিন আমেৰিকা, যিবিলাক আমেৰিকাৰ পশ্চিমীয়া দেশ, সেই পশ্চিমীয়া দেশসমূহত প্ৰচলন হোৱা যিটো টকা, আমাৰ ভাৰতত টকা বুলি কোৱা হয়, তাৰ যিটো মুদ্ৰা বা যিটো কাৰেঞ্চি সেইটোক কোৱা হয় পেছো, আৰু তাৰ যিটো মুদ্ৰাৰ যিটো সৰু মূল্য সেইটোক কোৱা হয় চেণ্ট। যেনেকৈ আমাৰ ভাৰতত টকা আৰু পইচা কোৱা হয়, টকাটো ডাঙৰ আৰু পইচাটো সৰু, যেনেকৈ ৰুপি আৰু পইচে। With a satisfied expression, he regarded the field of ripe corn with its flowers draped in a curtain of rain. আৰু তেওঁ এটা সন্তোষজনক ভংগীমা প্ৰকাশ কৰি তেওঁ সেই শস্য পকা ধানৰ পকা শস্যৰ ফুলেৰে সৈতে থকা পথাৰখনক তেওঁ বৰষুণৰ আচলেৰে মেৰ খাই আছে বুলি ধৰি লৈছিল বা গণ্য কৰিছিল। এখন বৰষুণৰ চাদৰেৰে গোটেই শস্যবিলাকক মেৰিয়াই লৈছিল বুলি তেওঁ কল্পনা কৰি লৈছিল। But suddenly a strong wind began to blow and along with the rain very large hailstones began to fall. কিন্তু হঠাৎ এজাক শক্তিশালী বতাহ বলিবলৈ আৰম্ভ কৰিছিল আৰু সেই বতাহৰ লগত আহিছিল ডাঙৰ ডাঙৰ শিলাবৃষ্টি, অৰ্থাৎ ডাঙৰ ডাঙৰ শিলৰ টুকুৰা পৰিবলৈ আৰম্ভ কৰিছিল। These truly did resemble new silver coins. আৰু এই যি শিল পৰিছিল, সেই শিলবিলাকক তেওঁ নতুন ৰূপৰ মুদ্ৰাৰ লগত মিলাইছিল বা সঁচাকৈ নতুন ৰূপৰ মুদ্ৰা সৰিছিল বুলি তেওঁ কৈছিল। The boys, exposing themselves to the rain, ran out to collect the frozen pearls. আৰু ল'ৰাবিলাকে, অৰ্থাৎ লেন্সৰ যিকেইটা ল'ৰা আছিল, ল'ৰাকেইটাই সেই বৰষুণত নিজকে এৰি দি, নিজক উদঙাই তেওঁলোকে সেই গোট মৰা যি মুকুতা, অৰ্থাৎ সেই শিলৰ টুকুৰাবিলাক, শিলবিলাক বুটলিবলৈ বা সংগ্ৰহ কৰিবলৈ দৌৰ মাৰিছিল। It's really getting bad now, exclaimed the man. মানুহজনে মন্তব্য কৰিলে যে, মানুহজন অৰ্থাৎ লেন্সই মন্তব্য কৰিলে যে এইবাৰ সঁচাকৈ বৰ বেয়া দিশে গৈছে বা বৰ বেয়া হৈছে। I hope it passes quickly. মই আশা কৰোঁ যে ই অতি সোনকালে পাৰ হৈ যায়। It did not pass quickly. কিন্তু সেই শিলাবৃষ্টি সোনকালে পাৰ হৈ নগ'ল। For an hour the hail rained on the house, the garden, the hillside, the cornfield, on the whole valley. 1 ঘণ্টা জুৰি সেই শিলাবৃষ্টি জাকে বা শিল বৰষুণ জাকে সেই ঘৰটোৰ ওপৰত, বাগিচাত, পাহাৰৰ দাঁতিত, শস্য পথাৰত, গোটেই উপত্যকাটোতে 1 ঘণ্টা জুৰি শিল বৰষি থাকিল বা শিল বৰষুণ দি থাকিল। The field was white as if covered with salt. আৰু পথাৰখন বগা হৈ পৰিছিল যেন নিমখেৰে ঢাকি ৰখা হৈছিল। Not a leaf remained on the trees. The corn was totally destroyed. The flowers were gone from the plants. গছত এখিলাও পাত থকা নাছিল। শস্যবোৰ সম্পূৰ্ণভাৱে ধ্বংস হৈছিল আৰু গছৰ পৰা ফুলবিলাকো সৰি গৈছিল। Lance's soul was filled with sadness. লেন্সৰ হৃদয়খন দুখেৰে ভৰি পৰিছিল। When the storm had passed, he stood in the middle of the field and said to his sons, A plague of locusts would have left more than this. The hail has left nothing. যেতিয়া শিল বৰষুণ যাক
শেষ হ'ল বা বন্ধ হ'ল তেওঁৰ পথাৰৰ মাজত থিয় হৈ পুতেকহঁতক কৈছিল যে শিল বৰষুণ যাকে সকলোবিলাক শেষ কৰি থৈ গ'ল শিল বৰষুণে একো বাকী নাৰাখিল হয়তো এজাক সুৰ পোকেও ইমানখিনি অনিষ্ট নকৰিল হয় যিমানখিনি সেই শিল বৰষুণ যাকে কৰি থৈ গ'ল This year we will have no corn এই বছৰ আমাৰ কোনো শস্য নাথাকিব That night was a sorrowful one আৰু সেই নিশাটো তেওঁলোকৰ বাবে এটা বৰ বিৰহৰ বা বৰ দুখৰ নিশা আছিল All our work for nothing আমাৰ সকলোবিলাক কাম অথলে গ'ল There's no one who can help us এতিয়া কোনো নাই যি আমাক সহায় কৰিব পাৰিব We shall all go hungry this year আমি হয়তো সকলোৱে এই বছৰ ভোকত বা লঘোণত থাকিব লাগিব But in the hearts of all who lived in that solitary house in the middle of the valley, there was a single hope, help from God. কিন্তু সেই উপত্যকাটোত অকলশৰীয়া ঘৰটোত উপত্যকাত থকা সেই অকলশৰীয়া ঘৰটোত বাস কৰা মানুহবিলাকৰ হৃদয়ত কিন্তু এটাই আশা আছিল একমাত্ৰ আশা আছিল সেয়া হৈছে ভগৱানৰ পৰা পোৱা সহায় Don't be so upset. Even though this seems like a total loss, remember no one dies of hunger. ইমান চিন্তিত হ'ব নালাগে যদিও দেখাত এনেকুৱা লাগিছে যেন আমাৰ সকলোবিলাক লোকচান হৈছে সকলোবিলাক ধ্বংস হৈছে মনত ৰাখিবা কোনো মানুহ নোখোৱাকৈ বা কোনো মানুহ ভোকত নমৰে এই বুলি তেওঁলোকৰ পৰিয়ালৰ কোনোবা এজন সদস্যই হয়তো মন্তব্য কৰিছে আৰু তেতিয়া লেন্সয়ে কৈছে That's what they say no one dies of hunger তেতিয়া লেন্সই সেই মন্তব্যৰ প্ৰত্যুত্তৰ কৈছে সেইকাৰণে হয়তো মানুহে কয় যে মানুহ বা কোনো মানুহ ভোকত নমৰে All through the night Lenso thought only of his one hope the help of God whose eyes as he had been instructed see everything even what is deep in one's conscience ওৰে ৰাতিটো লেন্সয়ে তেওঁৰ সেই একমাত্ৰ আশাটোৰ কথাকেই ভাবি থাকিল ভগৱানৰ সহায় যাৰ চকুৰে সকলোবিলাক দেখা পায় আনকি কোনো এজন ব্যক্তিৰ বিবেকৰ গভীৰত থকা কথা এটাও ভগৱানে দেখা পায় বা গম পায় বুলি লেন্সই হয়তো কেনেবাকৈ জানিছিল Lenso was an ox of a man working like an animal in the fields but still he knew how to ride Lenso এটা খাৰ গৰুৰ দৰে আছিল যি কোনো এজন মানুহৰ ঘৰত থকা খাৰ গৰুৰ দৰে পথাৰত অতি কষ্টৰে কাম কৰিব পাৰে কিন্তু তথাপিতো তেওঁ কিছু পৰিমাণে লিখিব জানিছিল The following Sunday at daybreak he began to write a letter which he himself would carry to town and place in the mail It was nothing less than a letter to God পিছৰ দেওবাৰটোত অৰ্থাৎ পিছদিনাখন দেওবাৰে ৰাতিপুৱাৰ লগে লগে তেওঁ এখন চিঠি লিখিবলৈ আৰম্ভ কৰিলে আৰু যিখন চিঠি তেওঁ নিজেই চহৰলৈ লৈ যাব আৰু ডাক বাকচত তেওঁ সেইখন ভৰাই দিব আৰু এইখন ভগৱানলৈ বুলি লিখা এখন চিঠি আছিল যিখন কোনো গুণে কম নহয় God he wrote If you don't help me my family and I will go hungry this year I need 100 pesos in order to sow my field again and to live until the crop comes because the hailstorm এইখিনি ডট দিয়া আছে অৰ্থাৎ তেওঁ চিঠিত লিখিলে যে ভগৱান তুমি যদি আমাক সহায় নকৰা মোৰ পৰিয়ালটো আৰু মই এই বছৰ লঘোণত থাকিব লাগিব মোক 100 পেছৰ প্ৰয়োজন হৈছে যাতে মই মোৰ শস্য পথাৰ পুনৰ সিঁচিব পাৰোঁ বা শস্য খেতি কৰিব পাৰোঁ আৰু সেই শস্য হোৱালৈকে যাতে মই খাই জীয়াই থাকিব পাৰোঁ কাৰণ ইতিমধ্যে শিল ধুমুহাই সকলোবিলাক ধ্বংস কৰি গৈছে He wrote
to God on the envelope, put the letter inside, and still troubled went to town. তেওঁ চিঠিৰ খামৰ ওপৰত ভগৱানলৈ বুলি লিখি চিঠিৰ খামত চিঠিখন ভৰাই তেওঁ তেতিয়াও নিজে কষ্ট কৰি চহৰলৈ গ'ল. At the post office, he placed a stamp on the letter and dropped it into the mailbox. আৰু ডাকঘৰত গৈ তেওঁ এটা ডাক টিকট চিঠিখনত লগাই চিঠিখন ডাক বাকচত ভৰাই দিলে. One of the employees, who was a postman and also helped at the post office, went to his boss laughing heartily and showed him the letter to God. সেই ডাকঘৰৰে এজন কৰ্মচাৰী যি এজন ডাকুৱাল হোৱাৰ উপৰিও তেওঁ ডাকঘৰৰ অন্যান্য কামত সহায় কৰি দিছিল, সেইজনে চিঠিখন আনন্দ মনেৰে হাঁহি হাঁহি লৈ গৈছিল আৰু তেওঁৰ ওপৰলাক হাঁহি হাঁহি ভগৱানলৈ দিয়া চিঠিখন দেখুৱাইছিল. Never in his career as a postman had he known that address. আৰু তেওঁ কাৰ্যকালত এজন ডাকুৱাল হিচাপে তেওঁ কাহানিও সেই ঠিকনা জনা নাছিল. The postmaster, a fat, amiable fellow, also broke out laughing. But almost immediately he turned serious and tapping the letter on his desk commented, "What fate! I wish I had the fate of the man who wrote this letter, starting up a correspondence with God." সেই পোষ্টমাষ্টাৰজন এজন শকত আৰু অতি অমায়িক স্বভাৱৰ এজন ব্যক্তি আছিল, যিজন ব্যক্তিয়ে হাঁহি ৰখাব নোৱাৰিলে. তেওঁ অৰ্থাৎ হাঁহি ৰখাব নোৱাৰি প্ৰায় হাঁহিত ফাটি পৰিছিল আৰু হাঁহি থকাৰ মাজতে হঠাৎ তেওঁ তৎমুহূৰ্ততে তেওঁ চিৰিয়াছ হৈ চিঠিখন ডেস্কৰ ওপৰত বা টেবুলৰ ওপৰত থৈ বা টকৰিয়াই থৈ তেওঁ মন্তব্য কৰিলে, কি বিশ্বাস! এই বিশ্বাস যদি মোৰো থাকিলে হয়, যিজন চিঠি লিখোঁতাৰ ভগৱানৰ ওপৰত যি বিশ্বাস আছে সেই বিশ্বাসকণ মোৰ থকা হ'লে বুলি তেওঁ নিজৰ মনৰ ভাৱ প্ৰকাশ কৰি ক'লে আৰু লগতে এইটো কৈছে যে ভগৱানৰ লগত এটা বাৰ্তালাপ আৰম্ভ কৰিছে. So, in order not to shake the writer's faith in God, the postmaster came up with an idea. Answer the letter. আৰু সেইকাৰণে চিঠি লেখোঁতাজনৰ ভগৱানৰ ওপৰত যি বিশ্বাস, সেই বিশ্বাস ভংগ নকৰিবৰ কাৰণে পোষ্টমাষ্টাৰৰ মনলৈ এটা বুদ্ধি আহিল, চিঠিখনৰ উত্তৰ দিয়া. But when he opened it, it was evident that to answer it, he needed something more than goodwill, ink and paper. কিন্তু তেওঁ যেতিয়া চিঠিখন খুলি চালে, এইটো স্পষ্ট হৈ পৰিল যে সেই চিঠিখনৰ উত্তৰ দিবলৈ এটা সৎ ইচ্ছা চিয়াহী আৰু কলমৰ বাহিৰেও চিয়াহী আৰু কাগজৰ বাহিৰেও তেওঁক আন এটা বস্তুৰ প্ৰয়োজন হ'ব. But he stuck to his resolution. He asked for money from his employees. He himself gave part of his salary, and several friends of his were obliged to give something for an act of charity. কিন্তু তেওঁৰ নিজৰ সিদ্ধান্তত অটল থাকিল আৰু তেওঁ নিজৰ কৰ্মচাৰীৰ পৰা টকা বিচাৰিলে, তেওঁ দৰমহাৰ এটা অংশ নিজেও প্ৰদান কৰিলে আৰু লগতে তেওঁৰ যিসকল বন্ধু আছে তেওঁলোককো সহায়ৰ হাত হিচাপে পইচা দিবলৈ বাধ্য কৰোৱালে. It was impossible for him to gather together the 100 pesos, so he was able to send the farmer only a little more than half. পোষ্টমাষ্টাৰজনৰ বাবে সেই 100 পেছো সংগ্ৰহ কৰাটো অসম্ভৱ আছিল যদিও তেওঁ খেতিয়কজনলৈ আধাতকৈ অলপ বেছি টকা পঠাব পাৰিলে. He put the money in an envelope addressed to Lenso and with it a letter containing only a single word as a signature, God. তেওঁ টকাখিনি এটা চিঠিৰ খামত ভৰালে
আৰু লগতে এখন চিঠিত অৰ্থাৎ এখন কাগজত তেওঁ একমাত্ৰ এটা শব্দ লিখি দিলে সহি হিচাপে ভগৱান বুলি। The following Sunday, Lanso came a bit earlier than usual to ask if there was a letter for him. পিছৰটো দেওবাৰত সৰ্বসাধাৰণ দিনতকৈ সেইদিনাখন অলপ আগতীয়াকৈ লেন্সো ডাকঘৰলৈ আহিল সুধিবলৈ যে তেওঁৰ বাবে কিবা চিঠি আহিছিল নেকি। It was the postman himself who handed the letter to him while the postmaster, experiencing the contentment of a man who has performed a good deed, looked on from his office. আৰু সেই একেজন পোষ্টমেনে অৰ্থাৎ একেজন ডাকুৱালেই চিঠিখন নি লেন্সৰ হাতত তুলি দিছিল আৰু অন্য হাতেদি পোষ্টমাষ্টাৰে এটা ভাল কাম কৰিলে কেনেকুৱা ধৰণৰ অভিজ্ঞতা পাব পাৰি তাক জানিবলৈ তেওঁ নিজৰ অফিচৰ পৰা বাহিৰলৈ অৰ্থাৎ সেই লেন্সলৈ চিঠি লিখোঁতা লেন্সলৈ চাই তেওঁ অভিজ্ঞতা ল'বলৈ বাট চাই আছিল। Lanso showed not the slightest surprise on seeing the money. Such was his confidence. But he became angry when he counted the money. God could not have made a mistake, nor could he have denied Lanso what he had requested. অৱশ্যে লেন্সয়ে চিঠিখন পাই তেওঁ ন্যূনতমভাৱেও আচৰিত হোৱা নাছিল বা তেওঁ যেতিয়া চিঠিখনত টকা আহিছিল তেওঁ টকা পাই অকণমানো আচৰিত হোৱা নাছিল, ইমানেই তেওঁৰ দৃঢ় বিশ্বাস আছিল। কিন্তু বৰঞ্চ তেওঁ খংহে কৰিছিল যেতিয়া তেওঁ টকাখিনি হিচাপ কৰিছিল। কাৰণ তেওঁৰ মতে ভগৱানে কেতিয়াও ভুল কৰিব নোৱাৰে, নাইবা তেওঁ ভগৱানক যি অনুৰোধ কৰিছিল সেই অনুৰোধ নুই কৰিব নোৱাৰে বা তেওঁ অনুৰোধক নাকচ কৰিব নোৱাৰে। Immediately, Lanso went up to the window to ask for paper and ink. লগে লগে বা ততালিকে লেন্সয়ে ডাকঘৰৰ খিৰিকীৰ ওচৰলৈ গৈ কাগজ আৰু চিয়াহী বিচাৰিলে। On the public writing table, he started to write with much wrinkling of his brow caused by the effort he had to make to express his ideas. আৰু যিখন পাব্লিক ৰাইটিং টেবল অৰ্থাৎ ৰাজহুৱাকৈ লিখিব পৰা যিখন টেবুল থাকে মেজ থাকে সেই মেজখনলৈ গৈ তেওঁ চিঠি লিখিবলৈ আৰম্ভ কৰিলে আৰু তেওঁৰ মনৰ ভাৱবিলাক মনৰ কথাবিলাক প্ৰকাশ কৰিবৰ কাৰণে তেওঁৰ চকুৰ চেলাউৰিৰ পাক দি চিঠিখন লিখি যাবলৈ ধৰিলে। When he finished, he went to the window to buy a stamp which he licked and then affixed to the envelope with a blow of his fist. আৰু তেওঁ চিঠিখন লিখি শেষ হোৱাৰ পাছত তেওঁ পুনৰ খিৰিকীৰ ওচৰলৈ অৰ্থাৎ ডাকঘৰৰ খিৰিকীৰ ওচৰলৈ গৈ এটা ডাক টিকট কিনিলে আৰু ডাক টিকটটো তেওঁ নিজৰ জিভাৰে থুই লগাই হাতৰ মুঠিৰে ঢকা মাৰি চিঠিৰ খামটোৰ ওপৰত লগাই দিলে। The moment the letter fell into the mailbox, the postmaster went to open it. যি মুহূৰ্তত চিঠিখন ডাক বাকচত পৰিল সেই মুহূৰ্ততে পোষ্টমাষ্টাৰে গৈ চিঠিখন ডাক বাকচ খুলি উলিয়াই আনিলে। It said, God, of the money that I asked for, only 70 pesos reached me. Send me the rest since I need it very much, but don't send it to me through the mail because the post office employees are a bunch of crooks. Lanso. চিঠিখনত লিখা আছিল, ভগৱান, মই যি টকা বিচাৰিছিলোঁ তাৰে মাত্ৰ 70 পেছৰহে মোৰ ওচৰ পালেহি। গতিকে বাকী কেইটাও অতি সোনকালে মোলৈ পঠাই দিয়ক যিহেতু মোৰ টকাৰ খুবেই প্ৰয়োজন হৈছে। কিন্তু এইবাৰ মোলৈ টকা পঠালে ডাকযোগে নপঠাব কাৰণ ডাকঘৰৰ কৰ্মচাৰীসকল এমখা ঠগ প্ৰবঞ্চক। লেন্সো এনেকৈ তেওঁ চিঠিখনত লিখা আছিল। তো এতিয়া আমি পাঠটো একেবাৰে শেষতে দেখা পালোঁ যে আচলতে কি হয় কেতিয়াবা আমি চকুৰে
দেখা বস্তুটো অসত্য হয় আৰু কাণেৰে শুনা কথাটো অসত্য হয়। চ' ইয়াত আচল কথাটো হৈ গ'ল কি যে তেওঁৰ ভগৱানৰ ওপৰত ইমান বিশ্বাস আছিল যে তেওঁলৈ ভগৱানে পইচা পঠাবই এইটো একদম পূৰা চিয়'ৰ আছিল। কিন্তু এইটো এটা অসম্ভৱ কথা যে মানুহলৈ কেতিয়াও ভগৱানে পাৰ্চনেলি বা যেনেকৈ নহওক মানুহক ভগৱানে তেনেকৈ কেতিয়াও হেল্প নকৰে বা সহায় নকৰে। তো এইটো এটা অসম্ভৱ কথা, কিন্তু তেওঁৰ ভগৱানৰ ওপৰত বিশ্বাস আছিল আৰু সেইমতে তেওঁলৈ পইচাও আহিল। আচলতে তেওঁৰ যি ভগৱানৰ ওপৰত বিশ্বাস আছিল সেই বিশ্বাস ভংগ নকৰিবৰ কাৰণেই পোষ্টমাষ্টাৰজনে সেইটো সিদ্ধান্ত লৈছিল যে টকা পঠাবলৈ। কিন্তু সেই 100 পেচোটো এটা সৰু মূল্য নহয় যিটো অতি সহজতে গোটাব পাৰি। ত' তেওঁ গোটাব নোৱাৰাৰ কাৰণে মাত্ৰ আধাতকৈ বেছি অৰ্থাৎ 70 পেচোকে দি পঠাই দিলে, যিটোকে তেওঁ ভাবি ল'লে যে ভগৱানে পঠাইছে আৰু ভগৱানে 100 পেচোৱে পঠাইছে, কিন্তু তাৰে 30 পেচো এই যিসকল ডাকঘৰৰ কৰ্মচাৰী আছে তেওঁলোকে ৰাখি থ'লে বুলি ভাবিছে। আৰু সেইকাৰণে লাষ্টত তেওঁ কৈছে যে এই ডাকঘৰৰ কৰ্মচাৰীসকল এমখা ঠগ প্ৰবঞ্চক। তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই কেনেকুৱা লাগিলে মোক জনাবা। যদি ভাল লাগিছে এটা লাইক কৰিবা। চেনেলটো যদি প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিবা, কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' মই তোমালোকৰ কাৰণে প্ৰায় বনাই থাকোঁ, যাতে তোমালোকে সময়মতে অকণো মিছ নকৰাকৈ পাই থাকা। ধন্যবাদ।